নমস্কাৰ জেআইজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত যিসকলে সখী হিচাপে কাম কৰি আছে সেই সখীসকলৰ পাৰিতোষিক বৃদ্ধি সম্পৰ্কত। ইতিমধ্যে আপোনালোকে গম পাইছে যে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত সখী হিচাপে কাম কৰি থকা কৃষি সখী, পশু সখী, বীমা সখী আৰু CRP EP অৰ্থাৎ কমিউনিটি ৰিসোৰ্স পাৰ্সন এন্টাৰপ্ৰাইজ প্ৰমোশন এই চাৰিগৰাকী সখীৰ পাৰিতোষিক বৃদ্ধি কৰা হৈছে। যদি কৃষি সখী, পশু সখী, বীমা সখী কাম কৰে তেতিয়াহ'লে তেওঁলোকে ৭৫০০ টকা পৰ্যন্ত প্ৰতি মাহে পাৰিতোষিক দাবী কৰিব পাৰিব। আপোনালোক সকলোৱে জানে যে ASRLMৰ যিটো পাৰিতোষিক হয় সেইটো ফিক্স নহয়। এই ফিক্স নোহোৱাটো সখীসকলৰ এটা ডাঙৰ সমস্যা, যিহেতু যি মাহত তেওঁলোকে কাম পাব সেই মাহতহে পইচা পায়। প্ৰতি মাহে তেওঁলোকে পইচাটো নাপায়। যদি কাম নাথাকে বা কাম কৰিব নোৱাৰে কিবা কাৰণত তেতিয়াহ'লে তেওঁলোকে পইচাটো দাবী কৰিব নোৱাৰে। কিন্তু আগতে এনেকুৱা আছিলে যে কাম বহুত বেছি থাকিলেও তেওঁলোকে মাত্ৰ ৩০০০ টকাৰ ভিতৰত পাৰিতোষিক দাবী কৰিব পাৰে। এতিয়া সেই পাৰিতোষিকৰ পৰিমাণ বৃদ্ধি কৰি পেলাই কৃষি সখী, পশু সখী, বীমা সখী লগতে CRP EP সকলৰ বাবে ৭৫০০ টকা কৰা হৈছে। অৰ্থাৎ মহিলাসকলে যদি তেওঁলোকৰ গাইডলাইনছ মতে কামখিনি কৰে তেতিয়াহ'লে তেওঁলোকে ৭৫০০ টকা মাহে ক্লেইম কৰিব পাৰিব। এতিয়া ৭৫০০ টকাতকৈও বেছি যদি তেওঁলোকে কাম কৰে তেতিয়াহ'লে সেই ৭৫০০ টকাহে কিন্তু তেওঁলোকক দিয়া হ'ব। বেছি যিখিনি তেওঁলোকে ক্লেইম কৰিব সেইখিনি পিছৰ মাহলৈ জমা থাকে। যিসকলে কৃষি সখী, পশু সখী বা বীমা সখী CRP EP হিচাপে কাম কৰিছে তেওঁলোকৰ বাবে নিশ্চয় এইটো ভাল খবৰ হ'ব যে সকলোৱে মাহে ৭৫০০ টকাকৈ পাৰিতোষিক লাভ কৰিব। কি কামৰ বাবে কিমান টকা ধাৰ্য কৰা হৈছে, অৰ্থাৎ গাইডলাইনছ কি, পশু সখীসকলে কি কাম কৰিব লাগিব, কোনটো কামৰ বাবে কিমান টকা ধাৰ্য কৰিছে, ঠিক একেদৰে কৃষি সখীসকলে কি কাম কৰিব লাগিব, কোনটো কামৰ বাবে কিমান টকা ধাৰ্য কৰিছে, তেনেকৈ CRP EP সকলৰ বাবে সকলো গাইডলাইনছ মই ষ্টেপ বাই ষ্টেপ পৰৱৰ্তী ভিডিঅ'ত দিবলৈ চেষ্টা কৰিম। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানে নিশ্চয় এটা ভাল সিদ্ধান্ত গ্ৰহণ কৰিছে, যিটোৰ বাবে সখীসকলে ভৱিষ্যতে কাম কৰাৰ বাবে অনুপ্ৰেৰণা লাভ কৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোকৰ ভাল লাগিছে তেনে কমেণ্ট কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।